হে আমি ক্ষত হঠিত মুখ ও পঙ্কজ দূষণ দৰ্শনে হয় মহা পাতক রাম সারু চতুর্ভুজ দুয়ো বলিত সমান হে কৃষ্ণ হার শৰ্ণ হৰি ৰত পৰি ধান দণ্ড কমণ্ডলু অক্ষ হিমালয়াৰু কুশ বেশ ধৰি আছা দুয়ো পৰম মেরা মায়ারে স্বতন্ত্র ইতু ত্রিজগত ব্রহ্মা হরে করে জাত পাবে অবনত এ হেন ঈশ্বৰৰ ৰূপ নারায়ণ দিলা দেখা মার কণ্ঠে লিখি কহরিখি এরাম চৈথু মেলি চাইলা পাছে মি কন্দুর হুদ্র নর নারায়ণ রূপ দেখি অদ্ভুত মিলিল মন উঠি লাহায়াতে বেঠে দণ্ডবতে পৰি প্ৰণামিলা নমাই মাথে পৰ মহাদৰে পৰি আশ্ৰা কটু ক্ষণ চক্ষু মেলি চাইলা প্ৰাণ প্ৰভুৰ চৰণ এৰাম দেখিলা পাৱৰে পৰা বয়ন নয়ন জুৰাই লয় অমিত পৰি যেন তনু মেরা মাখি মুখ মুছি পাশে চিত্র কৰি থিৰ কৃতাঞ্জলি বুলি গাব স্বৰ ধীৰে ধীৰ এরাম লুটকে নিৰুধ কণ্ঠ বাক্য গদ নমো নমো দুয়ো
ঈশ্বৰৰ পাদ পদ্ম। আকনে বৈ খাইলা দুইকো ভৈলা নম্ৰ ভাৱ লৈলা পাদ দক দুইৰো পখালিয়া হে ৰাম পাদৰ ঘন বেদ চন্দন পুষ্পে গন্ধে অৰ্চিলা চৰণ দুয়ো প্ৰণে কপবন্ধে সুখে বসি আছা যেন দুয়ো পূৰ্ণ কাম দেখি মাৰ্কণ্ডে তোলাই কৰিলা প্ৰণাম ধৰি কৃতাঞ্জলি জানো পাৰি আছে ঋষি ভূঞাই অৱনত তুতি বুলিলা হৰিষি কৰো তুতি কিমতে তুমি খেনি নিজ আয়ু তোমাৰ কৃপাতে সঞ্চয়ে প্ৰাণবায়ু হে ৰাম দেৱে হচল হব ইন্দ্ৰিয় যতে মুখতো বচন বজাই দেৱে পতে আছো কহা মান্য প্ৰাণী তাৰ কোন কথা ব্ৰহ্মা মহেশ্বৰ প্ৰভু হেময় অৱস্থা দাৰুৰ পুতলি যেন যত জীৱই আমি যেন চাই ফুৰোৱা তুমি অন্তৰ্যামী তথাপিতো কায় বাক্য মনে যিটো জানে তোমাকে সেৱা কৰে একান্ত যতনে হে ৰাম কাহাৰে হবা তুমি পৰম বান্ধৱ নাহি তাত পৰে বন্ধু তোমাৰ মাধৱ উপজয় প্ৰীতিৰ স্নেহ কেৱলে পুত্ৰত নাহিকে আপোন পৰ তোমাৰ হিমত যেই সেই মতে ভজে কৰি আনিছয় বোলা তাক হৃদয়ে তেকে কৃপাময় নুহি ধৰ্মৰ পুত্ৰ জগত আধাৰ ভোলাই আনো যেন মৈছ কুৰ্ময় অৱতাৰ ত্ৰৈলোক্যৰ আখ্যাৰ হেতু তোমাৰ উদয় দিবা মুখ লোকৰ খন্দিয়া দুখ ভয় যত সৃষ্টি প্ৰলয়ত মাতান্তে মিলে যেন জাল পাতিয়া কৰে কোনাই দিলে জানিলো তুমি এইটো জগত কাৰণ তোমাকে ভজনিতে পঠিয়া ভৰণ হে ৰাম এহি চৰণ যিটো কৰিলে আশ্ৰয় তাকে ফেনো কৰ্ম ফল ভয় বেদ তাক পৰ্য জানে যত মহামুনি এহি চৰণৰ মাত্ৰ কথা থাকে শুনি ইয়াকে অৰ্চনা কৰে ইয়াকে প্ৰণাম এহি চৰণৰ মাত্ৰ স্মৰণ গুণ নাম রাম যেন মতে পাওঁ আকৌ ঐ
পৰমাৰ্থ ওয়াত পৰে নাজানো পৰপুৰুষাৰ্থ নাম তোমাৰ কতকে মিলে ব্ৰহ্মাৰো বিঘাত অত্যলোক পৰ্যন্তে লৰণে হাত সামান্য প্ৰাণীৰ আৰু কৈদো কিবা কথা কাল সৰ্পে ডংকি মাৰোৱে যায় যথা তথা। হে ৰাম তুমি মুখ্য মূৰ্তি ৰেখে শৰণে হেৱাত জানো দুক নিশ্চয় এটা লৰণে ৰায় হাত জগতয়ো ধৰে তোমাৰে হেৱা স্বামী ওয়াত পৰে কুশলে না জানো আমি মিছাদেগে কৰৈ পৰময়া কুল আকৰি ভজিলো তোমাৰ পাদমূল তুমি কেশৰূপয়ান হবে মায়া পথ প্ৰাণ প্ৰভু আমাৰ পুৰিও মনোৰথ। এ জয়পি পৰম গুৰু তুমি আপোনে লীলায়ে ধৰা হাতীৰ মূৰ্তি তিনি গুণে তথাপি ভকতে ভজে হাতী মূৰ্তি গুচৈ দুখ মিলৈ সুখ মুখ্যটো অধিক আন মূৰ্তি নোৱাৰন্ত দুখ খণ্ডিত পৰন্তয় অনিষ্ট ছিদ্ৰ দেখিলে কিঞ্চিত তুমি সুবৎসল প্ৰভু দেৱতা নিচল তোমাৰ একে সেৱা সাধে পৰম কুশল। ঈশ্বৰৰ ৰূপ বুলি প্ৰাণ মানে নাৰায়ণ মূৰ্তি কব কতে প্ৰিয় মানে যাহাক ভজিলে বৈকুণ্ঠত হবই থিতি তথাকে নাহি কেকালৰ হন্তই ভীতি লোকৰ ভিতৰ হন্তে তথাপি বিশেষ কদাচিতো নাহি তাত কালৰ প্ৰৱেশ আশ্ৰয় যদি মহাভাগ্য ভৰিপুৰ তথাপিতো আত্মা সুখ তাতে প্ৰচুৰ। সিটো বৈকুণ্ঠত পায় যাহাৰ হেৱাত নমোহে ন ভগৱন্ত তোমাক সাক্ষাৎ পৰম পুৰুষ বিশ্ব ৰূপী ব্যাপী ব্ৰহ্ম নমো নমো নারায়ণ নিখিল রুদ্রম নমো নমো পরম দেবতা
মুহিকাবে কত জীবেদে তোমাক কহে তাকে নিতে কহে তথাপিও জ্ঞান তাৰ নিতে নিতে চৰে তোমাৰ মায়াৰে আতিয়া বৰিল মতি পাইলে কদুৰ্গতি হিতু গলয়াধুগতি বেদেহে প্ৰকাশে প্ৰভু তোমাৰ ৰহস্য বেদ তাৎপৰ্যৰ জানে লেখে হোৱা বৈশ্য যুগ সংখ্য চিন্ত যিটো তেতিয়াকে ৱাক ব্ৰহ্মাদিও হৈ মোহ নপায় তোমাক হে ৰাম তুমি কি কৰুণাম পুৰুষ পুৰাণ মই মহাভিক্ষু কধ অতি দিও